বন্ধুসকল আজি এটা কি আছে সারপ্রাইজ আছে আৰু সারপ্রাইজটো আপোনালোকে গম পাব অলপকে কৈ দিছো এখন মোটৰসাইকেল ভাবিছো যে লমগে বুলি কাৰণ 10 বছৰ হৈ গল মোটৰসাইকেল চলাই আছো কিন্তু নিজৰ কেতিয়াও নাছিলে তো আজি এখন লবলে গৈ আছো কি লম আপোনালোকে নিজে গম পাব আৰু আজি যেহেতু ঈদৰ দিন মানে আজি ঈদ পৰিছে এটা শুভ দিন হয় সলমান খানে সিনেমা ৰিলিজ কৰে সো আজি ঈদৰ দিনাখন বাইকখন লমগে আপোনালোক সকলোকে ঈদ কি মুবাৰক বলো এতিয়া ডাইৰেক্ট শোৰুম যাও তাৰ বাইকখন উলিয়াম তাৰ পিছত দেখাই আছে বন্ধুসকল আমাৰ ডিব্ৰুগড়ৰ শোৰুম আমাৰ ডিব্ৰুগড়ৰ হিৰো শোৰুম বন্ধ হৈ আছে সো সেইকাৰণে হিৰো মৰাণলৈ আহিবলগীয়া হৈছে আৰু যেতিয়া হিৰো শোৰুমলৈ যদি আহিছোঁ আপোনালোকে ডেফিনেটলি গম পাইছে চাগে কি বাইক ল'ম কাৰণ মই এডভেঞ্চাৰ ৰিলেটেড মানুহ হয় বাইকখন দেখুৱাৰ আগতে কিছুমান ফৰ্মেলিটিজ আছে সেইবিলাক অলপ কৰি লওঁ তাৰপিছত দেখাই আছোঁ বলক এইটো মৰাণৰ কি নামটো বিনা এণ্টাৰপ্ৰাইজ এইখন এক্সপালছ ব্লেক এডিশ্যনখন হয় এইখন ৰেডখন হয় বাকী আপোনাৰ এইবিলাক নামবিলাক নাজানো আৰু কি খাবি নে চলে বটুৰ এইটো পিছফালে যে আছে ইমান ডাঙৰ চলে বটুৰ এইটো মানে ভাত খাই আহিছে তহঁতি কেলৈ খাব লাগে দোচা মই দাহি খাম দহি খাবি ঢকলা আহিব চাগে নেকি দোচা খাবি অঁ ধোচা ই ৰাম ধোচা নহয় দোচা চাওঁ দোচা আহি গ'ল দোচা এইপিনে এইটো কি আছিলে চলে বটুৰ আছিল ন এইটো চাইজ ডাঙৰ দেখোন আমাৰ কেইটা আহিব দাদাই ফটো তোলত ব্যস্ত চশমা পিন্ধি লৈছে এতিয়া আৰু এখন আহি গ'ল লোৱা ভাইটি লোৱা অঁ ভাইটি তুমিতো গোটেইখন খাব নোৱাৰিবা ন ভাইটি মমিক দি দে মই ষ্টাৰ্টিং কৰিম মজা এইখন এক্সপালছ পুৰণা নেকি পুৰণাখন এতিয়া কালাৰকেইটা কিন্তু বহুত ধুনীয়া আহিছিলে এটা আৰ্মি গ্ৰীণ আছিলে যে এখনো বেয়া মানে হোৱাইট প্ৰথমখন বহুত ধুনীয়া আছে ভাল লাগিছে তোমাৰ নামটো ইয়াতে তুমি কি চোৱা দেখিছা হৈ গ'ল ফাইনেলি এতিয়া পে'মেণ্ট কৰা সময় ডাউন পে'মেণ্ট আজিকালি যিহেতু ইজি হৈ গৈছে চব স্কেনাৰ আছে Congratulations. Space coming closer for a taste, and I'll show you how I make everything just fade away. Cause she's like sex, drugs, cocaine, বাইক ৰেডি হৈ গ'ল এতিয়া লৈ যাম আমাৰ শ্ব'ৰুমৰ পৰা দাদাই চাপোৰ্ট কৰিলে বিনা এণ্টাৰপ্ৰাইজ যদি মৰাণত আপোনালোকে হিৰো শ্ব'ৰুমলৈ আহে সেইবিলাক লগ পাব আমি ওলাওঁ আৰু মোৰ নিজৰ পাৰ্চনেল আজি হেলমেটটো লৈ আহিছিলোঁ এইটো সদায় স্কুলত থাকে চব জেগাত গ'লেও পিন্ধো আৰু ওলাওঁ আৰু ইয়াত নেকি এইটো আপুনিয়ে ভৰাই দিম losing time, I'm fading fast. I just wanna make it last. Try to let go of the past. I close my eyes, embrace the blast. Sleepless nights and headaches stack. Restlessness to hell and back. What's my purpose? What do I grab? A slippery surface, a heart attack. And sometimes you just gotta believe there's something that'll give you relief. There's something that'll have what you need. What you need. Hello. Anai. Nonton baik. কেনেকুৱা লাগিছে এই ফোন থক বাইক নহয় এখন কি বুলি কয় এখন Expulse. Expulse. ভাল লাগিছে হিৰো নতুন এতিয়া মৰাণৰ পৰা কিনি আনিছে এক্সপালছ যিহেতু ঘৰ পালেহি বাইক এটা পূজা কৰা দৰকাৰ এখন লক্ষ্মী আহিছে ঘৰলৈ বিশ্বকৰ্মা আহিছে ঘৰলৈ
ঘৰলৈ চব পূজা কৰা দৰকাৰ এতিয়া ঘৰৰ দুজনী বোৱাৰীয়ে এইপিনে ধূপ লৈ আহিছে অংগনা আৰু নীলাক্ষীও আহিব এতিয়া ফুটি দিয়া মাও দি দিব এটা আহক একেটা জেগাত দিলে হ'ল আপুনি দি দিয়ক এটা এখনে হিষ্ট্ৰী ক্ৰিয়েট কৰিম বুলি আশা ৰাখিছোঁ হ'ব মা এই লাইটটো দি পাইছে সিও আশীৰ্বাদ দি আছে বঢ়িয়া বেলা তৌ দি দে এটা অ'কে চ' বন্ধুসকল আমি নিজৰ বাইকখন আনিলোঁ এতিয়া মই পিছে কাভাৰো অনা নাই ৰাতি বৰষুণ দিলে এনেকৈ ক'ৰবাত চুকত থ'ব লাগিব আমাৰ গেৰেজটো এতিয়া এখন অলৰেডি গাড়ী সোমাই আছে আজিলৈ ইমানেই আৰু এতিয়া মই এখন বাইক লৈ বেলেগ বেলেগ জেগাত গৈ পেলাই মোৰ লগৰবোৰৰ ৰিয়েকশ্যন দেখাম মানে আমি যিহেতু বহুত আগৰ পৰা ৰয়েল এনফিল্ড চলাই আহিছোঁ এইখন বাইক কিনাত ইহঁতৰ কি ৰিয়েকশ্যন সেইটো জানিব বিচাৰিম কাৰণ গম নাপায় যে মই এখন বাইক কিনিছোঁ বুলি দুই এটা ফ্ৰেণ্ডৰ বাদে তো আজিলৈ ভিডিঅ'টো ইমানেই আই হোপ আপোনালোকে পচন্দ কৰিছে মোৰ ভিডিঅ' চাই আৰু মোৰ বাইকখন চাই বাকী চব ঠিক আছে না আজি কেনেকুৱা লাগিলা বাইক কেনেকুৱা লাগিলে কনগ্ৰেচুলেশ্যন থেংক ইউ Congratulations. Thank you. Congratulations. Thank you. Thank you. Hey, thank you. Who else? Oh, baki mahila meet goal. Bye bye.